আপোনালোকলৈ এটা নতুন ভিডিঅ' আনিছোঁ। এই ভিডিঅ'টো হৈছে বিশেষকৈ যিসকলে বিষাক্ত নিচাযুক্ত সেৱন কৰে তেওঁলোকৰ ওপৰত মই আজি এক্সপ্লেইন কৰিব বিচাৰিছোঁ। এই ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকক বিনম্ৰ অনুৰোধ জনাইছোঁ যে আমি যে চুলাই খাওঁ, লোকেল চুলাই খাওঁ, ঠিক তেনেদৰে আমি বেলেগ নিচাযুক্ত যিবোৰ আমি ড্ৰিংকিং কৰোঁ এইবিলাকৰ ওপৰত মই বিশেষকৈ এই ভিডিঅ'টো এক্সপ্লেইন কৰিব বিচৰা নাই। কিন্তু লোকেল যিটো নেকি পানী লেখীয়া আমাৰ যিটো লোকেল যিটো নেকি লোকেল নিচাযুক্ত যিটো ড্ৰিংক কৰোঁ আমি বিশেষকৈ যিসকলে এই ভিডিঅ'টো চাবৰ কাৰণে মই অনুৰোধ কৰিছোঁ যে এই বস্তুটো সেৱন কৰা সকলৰ বাবে, ড্ৰিংক কৰা সকলৰ বাবে যে এইটো কিয় আমি খাওঁ আৰু কিয় খাব লাগে আৰু কিয় খাব নালাগে তাৰ ওপৰত মই বিশেষকৈ খোৱাৰ ওপৰত মই এক্সপ্লেইন কৰিব বিচাৰিছোঁ যে ইয়াত কি বস্তু মিক্স কৰা আছে, মিহলিছে কেনেকৈ প্ৰস্তুত কৰা হয়। ভিডিঅ'ৰ যোগেদি আপোনালোকে স্কিপ নকৰাকৈ চাব কেনেকৈ আমি এই বস্তুটো কিবা কৰোঁ মানে প্ৰস্তুত কৰোঁ তাৰ ওপৰত মই আজি এক্সপ্লেইন কৰিব বিচাৰিছোঁ। আৰু ভিডিঅ'টো পুৰা স্কিপ নকৰাকৈ চাব যে এই ভিডিঅ'টো চালে গম পাই যাব এইটো বস্তু কেনেকৈ প্ৰস্তুত কৰা হয়। মই আজি এই ওপৰত মই আপোনালোকক ক'ব বিচাৰিছোঁ। চ' ফাৰ্ষ্ট অফ অল এই ভিডিঅ'টো এইকাৰণে বনাইছোঁ, নিচাযুক্ত সেৱন কৰাটো স্বাস্থ্যৰ কাৰণে এটা বহুত হানিকাৰক চবেই জানে। চ' এই ভিডিঅ'টো আগবাঢ়ি যাওঁ কেনেকৈ প্ৰস্তুত কৰা। ফাৰ্ষ্ট অফ অল ভিডিঅ'টো চাব কেনেকৈ এই বস্তুটো প্ৰস্তুত কৰা হয় তাৰ ওপৰত চাব আপোনালোকে। ফাৰ্ষ্ট অফ অল মই কেনেকৈ কি বস্তু মিক্স কৰা হয় তাৰ ওপৰতে। এইটো এটা পানী লেখীয়া কিন্তু বহুত স্বাস্থ্যৰ কাৰণে বহুত হানিকাৰক। চ' আমি লোকেলত এইটো বেছিভাগে ভিলেজ এৰিয়াত এইটো বেছিভাগে পোৱা যায়। তাৰপিছত এটা বস্তু লাড়ু নিচিনাকৈ এই বস্তুটো বিশেষকৈ এই বস্তুটো কেনেকৈ প্ৰস্তুত কৰা আপোনালোকক বিশেষকৈ বুজাই দিছোঁ। এইটো ৰাইচ ফ্লাৱাৰ, এইটো ফাৰ্ষ্ট অফ অল ৰাইচ ফ্লাৱাৰ, কোনো আঠা ময়দা এনেকৈ নহয়, এইটো কোনো গেহু নহয়, এইটো ৰাইচ ফ্লাৱাৰ মানে ধানেৰে তৈয়াৰী এটা বস্তু। তাৰপিছত ইয়াত কি মিক্স থাকে এইটো একচুৱেলি এইটো ফুল ভেজিটেৰিয়ান হয়, ভেজ মানে ইয়াত যি যেনেকৈ আপোনাৰ বন ঔষধি এই বস্তুটো যিহেতু ইয়াত ঢেকীয়া তাৰপিছত আপোনাৰ বিভিন্ন ধৰণৰ বন ঔষধি মিক্স কৰা আছে। আপোনাৰ ৰাইচ এইটো ফাৰ্ষ্টত ৰাইচটো পানীত তিয়াই লয়, তিয়াৰ পিছত আপোনাৰ খুন্দাৰ পিছত পূৰা মিক্স কৰে মানে গুড়ি কৰে, একদম গুড়ি কৰি এইটো কিছুমান আমাৰ মিচিংসকলে বেছিভাগে বনায়। তাৰপিছত মিচিংসকলেই নহয় বহুত জনজাতীয় মানে মানুহে কিবা কৰে। তাৰপিছত এইটো কেনেকৈ মিক্স কৰা হয় তাৰ ওপৰতো মই আপোনালোকক বুজাই দিম। ফাৰ্ষ্ট অফ অল এইটো বস্তুটো হৈছে ৰাইচ ফ্লাৱাৰ মানে এইটো আপোনাৰ ৰাইচেদি বনোৱা হয়, ধান খুন্দাই তাৰপিছত গুড়ি কৰে। তাৰপিছত এইটো গুড়ি কৰাৰ পিছত পূৰা মানে একেলগে খুন্দিয়াই মানে বন ঔষধি যিহেতু আপোনাৰ বহুতো মানে যি মানে বন ঔষধি মিক্স কৰি এইটো বনোৱা হয়। তাৰপিছত আপোনাৰ এইটো বনোৱাটো ওপৰত মই নকওঁ, কিন্তু ইয়াত কি মিক্স কৰাইছে তাৰ ভিতৰত মই কৈ দিছোঁ। তাৰপিছত এইটো পূৰা গুড়ি কৰি একদম গুড়ি কৰি তাৰপিছত এই ৰাইচৰ লগত আপোনালোকে ভিডিঅ' দেখুৱাম, এইটো ৰাইচৰ লগত একদম মিক্স কৰাৰ পিছত মানে এইটো বস্তুতে মেইন তাৰ ৰাইচৰ যিটো নেকি এই বস্তুটো বনোৱা, এইটো কেনেকৈ বনাই আপোনালোকে ভিডিঅ'টা চালে গম পাই যাব কি বস্তু কেনেকৈ প্ৰস্তুত কৰা হয় কেনেকৈ। আৰু লগতে মই এইটো ভিডিঅ'টো চাবৰ কাৰণে এইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ আপোনালোকলৈ। এই ভিডিঅ'টো হৈছে বহুত মানে কিছুমান মানুহে এই বস্তুটো বহুত মানে স্বাস্থ্য হানিকাৰক কৰে, স্বাস্থ্যটো বেয়া কৰে। এইকাৰণে যিসকলে ড্ৰিংক কৰে তাৰ ওপৰত এইটো হেল্থিৰ কাৰণে বহুত বেয়া, তাৰ কাৰণে এই বস্তুটো খাব নালাগে একচুৱেলি। কিন্তু আমাৰ ভিলেজ এৰিয়াটো বনালেও আপোনালোকক কেনেকৈ প্ৰস্তুত কৰা হয় তাৰ ওপৰত মই এইটো ভিডিঅ'টো বনাইছোঁ। যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিবা বন্ধু বান্ধৱীৰ লগত, কিয় খাব লাগে কিয় নাখাব লাগে মই এই ভিডিঅ'টোৰ ওপৰত বনোৱাৰ পিছত আপোনালোকে গম পাই যাব। তাৰ কাৰণে মই এই ভিডিঅ'টো বনাই দিছোঁ।
একদম শূন্য মানে কলিজাৰ যিটো নেকি আমাৰ স্বাস্থ্যৰ বহুত হানিকাৰক সৃষ্টি কৰে। তাৰ পৰা এই এনজয় বহুত মানুহে এনজয় কৰে, তাৰ কাৰণে আপোনালোকে ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব। ভিডিঅ'টো চাওঁ কেনেকৈ। এতিয়া প্ৰথমতে আপোনাৰ চাউলখিনি ভালকৈ বাছি ল'ম। বাছি লোৱাৰ পিছত পানী কেৰিয়াত ঢালিব। পানী ঢালাৰ পিছত চাউলখিনি ভৰাব। ভালকৈ বাছি লোৱাৰ পিছত এনেকৈ মানে পূৰা 20 মিনিট 15 মিনিট এনেকৈ উতলাব। উতলাৰ পিছত পূৰা গৰম হৈ যাব। গৰম হোৱাৰ পিছত গৰম কৰি কিনি পূৰা জুই মানে এনেকৈ উতলাৰ পিছত পূৰা বগা বগা ৰঙৰ এনেকৈ চাউল আহি যাব। তাৰপিছত আমি ভিডিঅ'টো দেখুওৱা নিচিনাকৈ আপোনালোকে চাই থাকিলে গম পাই যাব কেনেকৈ কট কৰিব লাগে। এনেকৈ ভাল মানে জুইটো যাতে নোমোৱাকৈ জ্বলাই থাকিব লাগে। আৰু তাৰপিছত উতলাৰ পিছত পূৰা উতলাৰ পিছত 15-20 মিনিটমান উতলাৰ পিছত এনেকৈ ভাতটো ক্লিয়াৰ আহিব। তাৰপিছত এইটো হৈছে বাঁহেৰে এটা বনোৱা এটা কিবা হয়, হেতা নিচিনা এটা কাঠ বাঁহ হয়। এই ভাতটো যাতে গৰাব পৰাকৈ ভাতখিনি এনেকৈ বনোৱা হয়। তাৰপিছত এনেকৈ ঠিক তেনে ভিডিঅ'ত যেনেকৈ হেতাটো যাতে ভাতখিনি ভালকৈ সিজিব লাগে, তাৰ কাৰণে এনেকৈ মানে মাজে সময়ে ঘূৰাই থাকিব লাগে, ঠিক তেনেকৈ ভিডিঅ'ত দেখুওৱা নিচিনাকৈ। তাৰপিছত এনেকৈ ভালকৈ যাতে তলত যাতে জুইটো লাগি ধৰিব নালাগে, যাতে তলত মানে পুৰি যাব নালাগে, ঠিক তেনেকৈ আমি ভিডিঅ'টোত যাতে দেখুওৱা নিচিনাকৈ আমি ঘূৰাই থাকিব লাগে। ঠিক 2-3 বাৰমান এনেকৈ। যদি কিবা নহয় ভালকৈ নিসিজে তেতিয়া পানী অকণো ঢালি কিনে আপোনালোকে কৰিব পাৰে, ঠিক তেনেকৈ। তাৰপিছত এনেকৈ ভিডিঅ'ত যেনেকৈ দেখুওৱা নিচিনা চাই থাকিব কেনেকৈ কট কৰিব লাগে। ভালকৈ সিজাবৰ কাৰণে 2-3 বাৰমান এনেকৈ মানে সিজিব লাগে মানে যাতে ভালকৈ ভাতটো হ'ব লাগে, ঠিক তেনেকৈ আমি ভিডিঅ'ত দেখুওৱা নিচিনাকৈ কৰি থাকিব লাগে। চাই থাকিব ভিডিঅ'টোত। আৰু এটা কথা, যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ' আপোনালোকক যাতে দেখুৱাব পৰাকৈ যাতে আপোনালোকে নটিফিকেশ্যন পোৱা নিচিনাকৈ অল চিলেক্ট কৰি থ'ব। ভাল ভিডিঅ' যাতে পাবৰ কাৰণে আপোনালোকে অল চিলেক্ট কৰি থ'ব। ভিডিঅ'টো চাই থাকোঁ, কণ্টিনিউ স্কিপ নকৰাকৈ কেনেকৈ কৰিব লাগে চাই থাকিব। কেনেকৈ বনোৱা হয় আমাৰ লোকেল যিটো নেকি মদ বা মদ নহয় পতিকা, যিটো নেকি লোকেল এলকহল বুলি কয়, যিটো নেকি এইটো একচুৱেলি আমাৰ ভাষাত এইটো পতিকা বুলি কয়। আপোনালোকৰ ভাষাত কি কয় নাজানো, ভালকৈ পতিকা বুলিয়ে কয়, অলৰেডি বেলেগ নাম থাকিবও পাৰে আপোনালোকৰ নামত। এতিয়া তাৰপিছত মই এটা কিবা এটা কাটিম, মানে কলৰ পাত, যাতে কলপাতটো যাতে পাতি নোযোৱা ল'ব লাগে। ভাল মানে ক্লিয়াৰ মানে ধুনীয়া পাত ল'ব লাগে, যাতে তাৰ ওপৰত হাৱাখিনি যিটো নেকি এই ধোঁৱাখিনি যাতে ওপৰত যাব নোৱাৰে, যাতে ভাতটো ভালকৈ সিজিব পৰাকৈ ঢাকি ৰাখিম। চাই থাকিব তাৰপিছত এইটোক আমি 2 টুকুৰা কাটিম। 2 টুকুৰা কটাৰ পিছত হ'ব পাৰে যে ভালকৈ মোৰ এইটো পাতটো অলপ কম হ'ল, অলৰেডি একো নাই, অলপ ভালকৈ মানে সিজিব পৰাকৈ এনেকৈ ঢাকি ৰাখিম। তাৰপিছত মই ভাতখিনি পূৰা ভাতখিনি ঠাণ্ডা হোৱাৰ পিছত এনেকৈ কেৰিয়াৰৰ পৰা চব ভাতখিনি উলিয়াম। ভাতখিনি উলিয়াৰ পিছত ভিডিঅ'ত যেনেকৈ দেখুৱাই থাকিম ঠিক তেনেদৰে। তাৰপিছত কৰাৰ পিছত ভাতখিনি ক্লিয়াৰ হোৱাৰ পিছত মানে কেৰিয়াৰৰ পৰা পূৰা একদম চাফাকৈ কৰাৰ পিছত আমি উলিওৱাৰ পিছত আমি অলপ ভাতখিনি অলপ ঠাণ্ডা কৰিব দিম। ঠাণ্ডা কৰাৰ পিছত পূৰা মানে অলপ গুৰিকৈ মানে অলপ যাতেই ভাতখিনি যাতেই বৰ্তনৰ ভিতৰত মানে ৰখাৰ পিছত যদি ভাতখিনি যদি ঠাণ্ডা হয় বা গুৰি হয়, তাৰপিছত আমি তাৰ লগত মানে ঠাণ্ডা হোৱাৰ পিছত গুৰি কৰি কিনি তাৰপিছত যিটো তাৰ ঔষধ অলপ আগতে যেতিয়াকৈ দেখুৱাইছিলোঁ তেনেদৰে আমি মিক্স কৰিম। এই যিটো নেকি লাডু নিচিনাকৈ এইটো ঔষধ, এই ঔষধটোত ঠিক আমি টেবলেট বুলি ক'ব পাৰিম। ঠিক এনেকৈ গুৰি কৰাৰ পিছত আমি পূৰা ভাতখিনি গুৰি কৰিম, চবকেইটা মানে এনেকৈ অলপ গুৰি কৰিম।
যেনেকৈ ভিডিঅ'ত দেখুওৱা আছে তেনেকৈ ঠিক তেনেদৰে কৰিম। তাৰপিছত অলপ কৰাৰ পিছত আমি ঠাণ্ডা হ'বৰ বাবে আমি ৰাখিম। সো ভিডিঅ'টো চাই থাকক, ভিডিঅ'টো কেনেকৈ ধৰা হ'ব পাৰে চাই থাকক, স্কিপ নকৰাকৈ বলক। ভাতখিনি পূৰা মানে একদম গুড়ি কৰিম, যেনেকৈ ভিডিঅ'ত দেখুৱাইছে ঠিক তেনেকৈ কৰিম। পূৰাকৈ মানে চবখিনি মানে কৰিম এইকেইটা। তাৰপিছত এনেকা পূৰা কৰাৰ পিছত এইটো মানে এইটো দুটা লগাম। দুটা ইয়াত যিমান ভাত আছে এইকেইটা 4টামান লগাম। দুটাহে নহয় 4টামান লগাম। 4টা লগোৱাৰ পিছত এইটো গুড়ি কৰিম, পূৰা মানে গুড়ি কৰিম। ভিডিঅ'টো চাই থাকিব, ক'ত কেনেকৈ কৰিব লাগে। ভিডিঅ'টো চালে আপোনালোকে গম পাই যাব ক'ত কেনেকৈ মানে কিবা কৰা হ'ল চবখিনি। তাৰপিছত এনেকৈ গুড়ি কৰিম, যিটো নেকি লাড়ু নিচিনা এটা সতীয়াৰ ঔষধটো কিবা কৰি গুড়ি কৰিম। তাৰপিছত পূৰা মিক্স কৰিম। এইখিনি যিমানখিনি ভাত আছে এই ভাতখিনি পূৰা মিক্স কৰিম। এইটো নহ'লে আপোনাৰ এইকেইটা মিলি যাব, মানে যিটো মানে ইয়াত পূৰা গেলি যাব। গেলি যোৱাৰ পিছত আপোনাৰ এইটো বস্তুৰ কাৰণে যেনেকৈ ভাত এনেই পেলাই থ'লে ঠিক তেনেকৈ গোন্ধাই, কিন্তু ইয়াত নুগোন্ধে মানে বস্তুটো। যিটো ভাল স্মেল আহে আপোনালোকে চালে গম পাই যাব এইটো বস্তুৰ কাৰণে। নহ'লে ভাতখিনি এনেই থ'লে আপোনাৰ বস্তুটো নহয়। মানে এই বস্তু যিটো নেকি যিটো গুড়ি কৰিছে এইটো লগাব লাগিব, তেতিয়াহে আপোনাৰ ভাতটো বনাব পাৰিব, মানে এই যিটো নেকি বস্তুটো। সো ভিডিঅ'টো চাই থাকক। যদি ফাৰ্ষ্ট টাইম আপোনালোকে চাইছে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্টত জনাই দিব যে ভিডিঅ'টো ভালনে বেয়া আপোনালোকে জনাই থাকিব। আৰু এনেকুৱা ভিডিঅ' আপোনালোকলৈ বনাই থাকিম যাতে আপোনালোকে নটিফিকেশ্যন পাবৰ বাবে অল চিলেক্ট বুটামটো চিলেক্ট কৰি ৰাখিব আপোনালোকে এনেকৈ ভিডিঅ' পাবৰ কাৰণে। সো ভিডিঅ'টো চাই থাকিব কণ্টিনিউ। সো শ্বেয়াৰ কৰিব, ভাল লাগিলে বন্ধু বান্ধৱীৰ লগত কণ্টিনিউ চাই থাকিব। আমি এনেকৈ বনোৱালৈকে আপোনালোকক দেখুৱাই থাকিম। সো চাই থাকিব, এনেকৈ লগাই থাকিব আপোনাৰ ভিডিঅ'টো। এনেকৈ মিক্স কৰিব। ভিডিঅ'টো চাই থাকিব, এখনলৈকে কণ্টিনিউ বনাই থাকিম আপোনালোকলৈ, চাই থাকিব। এনেকৈ ভিতৰত ভৰাম, এনেকৈ কলপাতখিনি ভৰোৱাৰ পিছত আপোনাৰ ভালকৈ এনেকৈ ভৰাম। 2-3 পাতমান ল'ব, 2-3 পাত ল'লে বেছি ভাল হয়। 2-3 পাতমান এনেকৈ 2-3 মেৰিয়াই ল'ব ভালকৈ। তাৰপিছত এইখিনি যিমানখিনি আছে ইয়াত এই বৰ্তনৰ ভিতৰত ভৰোৱা। তাৰপিছত এনেকৈ ভৰাম, ইয়াত ফুল হৈ যাব। ভিডিঅ'টো চাই থাকিব আপোনালোকে কেনেকৈ কি কৰা হয়। তাৰপিছত এই দুটা আপোনাৰ কমচে কম 6-8 দিনমান ৰাখিম। কমচে কম 6-7 দিন ৰাখিম। 6-7 দিন হোৱাৰ পিছত আপোনালোকে চাই থাকিব কেনেকৈ মেইন বস্তুটো মানে চুলাইটো কেনেকৈ উলিয়াই আপোনালোকে ভিডিঅ'টো চাই থাকিব। মই এতিয়ালৈকে এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু পাৰ্ট 2ত আপোনালোকক দেখুৱাম কেনেকৈ মেইন বস্তুটো উলিয়াই। এতিয়া আমি 7 দিনৰ পিছত আপোনালোকক ভিডিঅ'টো দেখুৱাম। 7 দিনত নহয়, যদি পাৰিলে আপোনালোকক ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু বস্তুটো 7 দিন ৰাখিব লাগিব। 6-7 দিন। 7 দিন হোৱাৰ পিছত আপোনালোকৰ ভিডিঅ'টো আকৌ
ৰিটাৰ্ণ কৰি মই ভিডিঅ'টো বনাই থাকিম। কিন্তু আজিলৈকে এই বস্তু দুটা মানে এই যিটো নেকি ইয়াত ভৰাই থৈছে এই ভাত দুটা কমচে কম ভালকৈ সিজিব লাগিব। ইয়াত যাতে মানে বস্তুটো সিজোৱাৰ পিছত মানে কমচে কম যিটো বস্তু দিছোঁ এই লাড়ু নিচিনাটো, এই লাড়ু নিচিনাটো ভালকৈ মিক্স কৰাৰ পিছত ইয়াত গেলি যাব। গেলি যোৱাৰ পিছত মেইন বস্তুটো গুড় লগাব, গুড় বা চেনি লগোৱাৰ পিছত তেতিয়া পানী মিহলাই ইয়াত ফুল ভৰ্তিকৈ মিলাব। 2-3 দিনৰ পিছত মিলাৰ পিছত তাৰপিছত 7 দিন বা 8 দিন ৰাখি পেলাই তাৰপিছত মেইন বস্তুটো উলিয়াই। মেইন বস্তুটো কেনেকৈ উলিয়াই আপোনালোকক দেখুৱাই থাকি ভিডিঅ'টো চাই থাকিব। যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ so much watching my video.